2 সেপ্টেম্বর দিনৰ 11:50 মিনিট এই সময়খিনি মনত ৰাখক কিয়নো এই সময়খিনিতে আমাৰ দেশৰ ভাৰতৰ আৰম্ভ হ'ব সূৰ্যমুখী এটা যাত্ৰা অৰ্থাৎ আমাৰ জি ইছৰৰ পৰৱৰ্তী জি স্পেস মিশন হেয়া লঞ্চ কৰা হ'ব 2 সেপ্টেম্বৰত দিনৰ 11:50 মিনিটত আমাৰ স্পেস মিশন সূৰ্যলৈ অৰ্থাৎ আদিত্য-L1 এইকেইটা দিনত আমি আদিত্য-L1 সম্পৰ্কীয় বহুখিনি তথ্য আপোনালোকক দিবলৈ যত্ন কৰিছোঁ কিয়নো আদিত্য-L1 হৈছে আমাৰ দেশৰ ইছৰৰ প্ৰথমটো সূৰ্য অভিযান প্ৰথমটো সূৰ্য অভিযান ইয়াৰ পূৰ্বে আমি এনেকুৱা ধৰণৰ এটেম্প্ট আমি কৰা নাই সূৰ্য অভিযান মানে সূৰ্যত গৈতো নিশ্চয় আমি এখন যান পঠোৱাই তাত সূৰ্যৰ কাষটো আমি নিশ্চয় পোৱাব নোৱাৰোগৈ কাৰণ কিয় সূৰ্যৰ তাপমাত্ৰা সম্পৰ্কে আমি অৱগত যে সূৰ্যৰ কাষলৈ গ'লে মানে জ্বলি যাব ভস্মীভূত হৈ যাব কিন্তু এটা নিৰ্দিষ্ট এনেকুৱা পইণ্ট লৈ আমি যাব পাৰোঁ যিডোখৰ পইণ্টৰ পৰা আমি সূৰ্যক ষ্টাডি কৰিব পাৰিম আমি অধ্যয়ন কৰিব পাৰিম আৰু সেই উদ্দেশ্য আগত ৰাখিয়ে আজি বছৰ ধৰি চলা সাধনা আৰু গৱেষণাৰ অন্তত অৱশেষত সাজু হৈছে আমাৰ আদিত্য-L1 আদিত্য মানে সূৰ্য L1 মানে সেই বিশেষ পইণ্টটোক L1 বুলি কোৱা হয় যি পইণ্টত গৈ আমাৰ এই যানখন গৈ ৰবগৈ বা যি কক্ষপথ এটা আমাৰ যানখনে তাত সূৰ্য গৱেষণা কৰিবলৈ ৰবগৈ এতিয়া L1 পইণ্ট এনেকুৱা বিভিন্ন পৃথিৱী আৰু সূৰ্যৰ মাজৰ তিনিকুৱা বিভিন্ন ধৰণৰ পইণ্ট আছে আমি যদি ধৰি লওঁ তেনেকুৱা বিভিন্ন কক্ষপথৰ অন্যতম এটা L1 পইণ্ট সেই লেগ্ৰেঞ্জ পইণ্ট সেই পইণ্টটোতে গৈ আমাৰ এই সূৰ্য অবজাৰ্ভেটৰী মানে এনেকুৱা এখন যান যিয়ে সেই ঠাইডোখৰত থাকি সূৰ্যক অহৰহ অবজাৰ্ভ কৰি থাকিব পৰ্যবেক্ষণ কৰি থাকিব আৰু সূৰ্যই কেনেকৈ কাম কৰে সূৰ্যৰ পৰা ৰশ্মি কি ধৰণে নিৰ্গত হয় আৰু জানে নিশ্চয়কৈ এই মুহূৰ্তত আমি লগতে আকৌ এবাৰ জনাবলৈ বিচাৰিম যে সূৰ্যৰ পৰা ৰশ্মি আমাৰ পৃথিৱীলৈ পোহৰ আহি পাওঁতে প্ৰায় 8 মিনিটৰ সময় লাগে আৰু এই গোটেইখিনি সূৰ্যটোৰ গতিবিধি কেনেকুৱা সূৰ্যৰ যি বায়ুমণ্ডল সেইখিনিয়ে কি ধৰণে ক্ৰিয়া কৰি থাকে বা সময়ৰ সৈতে ইয়াৰ কিবা সাল সলনি হৈ গৈ থাকে নেকি এই ধৰণৰ কথাখিনি আমাৰ এই আদিত্য-L1 আহৰণ কৰিব তথ্যখিনি যুগুত কৰিব আৰু ইছৰোলৈ পঠিয়াব আদিত্য-L1 যি আমাৰ দেশৰ প্ৰথমটো সূৰ্য মিছন চন্দ্ৰযান তৃতীয়ৰ সফলতাৰ পিছত এতিয়া আমাৰ ইছৰোৰ বিজ্ঞানীয়ে আন এক চমক সৃষ্টি কৰিবলৈ সক্ষম হৈছে আন এক চমক দেখুৱাবলৈ গোটেই বিশ্ববাসীক সাজু হৈছে ইছৰোৰ বিজ্ঞানী আৰু সমগ্ৰ পৃথিৱীয়ে যিধৰণে আমাৰ চন্দ্ৰযান তৃতীয়ৰ সফলতাক লৈ যিধৰণে চৰ্চা পৃথিৱীৰ বিজ্ঞানী মহলত হৈছে বা চন্দ্ৰযান তৃতীয়ৰ যিখিনি সফলতা চন্দ্ৰযানে যিখিনি আয়ত্ত কৰিছে চন্দ্ৰৰ বুকুৰ পৰা সেইখিনি সকলো পৃথিৱীৰ সকলো বিজ্ঞানীকে সকলো ছায়েন্সক উপকৃত কৰিব সকলোকে উপকৃত কৰিব আমাৰ পৃথিৱীত ঠিক একেধৰণে এতিয়া আমাৰ বিজ্ঞানীয়ে সাজু কৰি উলিয়াইছে এই আদিত্য-L1 আৰু জানেনে আদিত্য-L1ক গৈ পাবলৈকে প্ৰায় যিডোখৰ L1 নামৰ ঠাইডোখৰ বা যিডোখৰ ঠাই অৰ্থাৎ স্পেচৰ ঠাই বুলি কৰিলে নিশ্চয়কৈ অনুমান আপুনি এটা কল্পনা কৰি ল'ব পাৰিব যে এটা এনেকুৱা পইণ্ট এটা বুলি যদি কওঁ যে L1 এনেকুৱা এটা বিশেষ ধৰণৰ এডোখৰ আমি এটা অঞ্চল য'ত এই যানখন গৈ ৰ'বগৈ আৰু সেই অঞ্চলটোকে L1 বুলি কোৱা হয় আৰু আমাৰ পৃথিৱীৰ পৰা প্ৰায় 1.5 মিলিয়ন কিলোমিটাৰ দূৰলৈ গৈ এই বিশেষ পইণ্টটোত বা এই বিশেষ এডোখৰ ঠাইত গৈ আমাৰ এই বিশেষ যানখনে ৰ'বগৈ বছৰ ধৰি কৰা সাধনাৰ অন্তত আদিত্য-L1 সাজু হৈ উঠিছে আৰু আদিত্য-L1ত 90 কিলোৰ এটা প্ৰাইমাৰী পেলোডকে ধৰি 7টাকৈ ইনষ্ট্ৰুমেণ্ট থাকিব আৰু এই যি 7টাকৈ ইনষ্ট্ৰুমেণ্ট সেয়া সাজু কৰি তোলা হৈছে আমাৰ ভাৰতত সম্পূৰ্ণৰূপে আমাৰ দেশত নিৰ্মিত এই আদিত্য-L1 আৰু আদিত্য-L1ৰ বিশেষ যিকেইটা কাম সেয়া হৈছে সূৰ্যটোৰ ফটোস্ফিয়াৰ হৈছে বায়ুমণ্ডলৰ সূৰ্যৰ সেইডোখৰ স্থান য'ৰ পৰা এমিট হয় পোহৰ আৰু যি হিট আৰম্ভ হয় এমিট হয় সেই স্থানডোখৰ আৰু সেই স্থান বা সেই লেয়াৰটোক ফটোস্ফিয়াৰ বুলি কোৱা হয় তাৰে ওপৰৰ যিটো সূৰ্যৰ পৃষ্ঠৰ পৰা তাৰ ওপৰৰ যিটো লেয়াৰ ফটোস্ফিয়াৰৰ ওপৰৰ যিটো লেয়াৰ সেইটো হৈছে সূৰ্যৰ সেই ৰঙচুৱা লেয়াৰটো যাক ক্ৰ'মস্ফিয়াৰ বুলি কোৱা হয় আৰু তাৰ ওপৰত যিটো থাকে কৰোণা হৈছে সূৰ্যৰ বায়ুমণ্ডলৰ একেবাৰে বাহিৰৰ ভাগটো যি আমি সচৰাচৰ এনেই আমি যিহেতু সূৰ্যৰ পোহৰ যথেষ্ট উজ্জ্বল তাৰ বাবে আমি কৰোণা এনেই আমি চাবলৈ নোৱাৰোঁ বা আমি প্ৰত্যক্ষ কৰিব নোৱাৰোঁ কিন্তু কৰোণা দেখা পোৱা যায় যেতিয়া গ্ৰহণ হয় তেতিয়া সূৰ্যৰ কাষত থকা এটা যি কেইপা কিলোমিটাৰ এই কৰোণা বিয়পি আছে আৰু সেই কৰোণা অৰ্থাৎ সূৰ্যৰে এটা লেয়াৰ সূৰ্যৰ বায়ুমণ্ডলৰ এটা লেয়াৰ এই তিনিওটা লেয়াৰ ফটোস্ফিয়াৰ ক্ৰ'মস্ফিয়াৰ আৰু কৰোণা এই তিনিওটাকে ষ্টাডি কৰিব অধ্যয়ন কৰিব আমাৰ আদিত্য-L1 আৰু কেইবা বছৰ ধৰি এই অধ্যয়ন চলিব আৰু ইয়াৰ পৰা সূৰ্যত ছ'লাৰ উইণ্ড কেনেকৈ উৎপন্ন হয় বা সৌৰ ধুমুহাৰ সৃষ্টি যদি হয় কেনেকৈ হয় কিয়নো সৌৰ ধুমুহাৰ ফলত আমাৰ পৃথিৱীটো প্ৰভাৱ পৰে আৰু এই গোটেইখিনি স্পেচ ৱেডাৰ ক'বলৈ গ'লে মহাকাশৰ বতৰ সম্পৰ্কীয় তথ্য আমাক আদিত্য-L1 দিব আৰু এই গোটেইখিনি তথ্যই আমাক
হয়তো সূর্যর পড়া কেতিয়াবা সোলার উইন্ড আহিলে কেতিয়াবা সোলার স্টর্ম আহিলে সৌর ধুমুহা আহিলে আমি যদি প্রভাবিত হওঁ কেনেকৈ হওঁ এইবোৰ কথা আমাক আগতীয়াকৈ গম পাবলৈ কিছু সহায়ক হ'ব বা আমাক আদিত্য এল ওৱানে বহুখিনি নতুন নতুন সূর্যর বিষয়ে নজনা কথা জনাব। পি এস এল ভি ৰকেটত উৎক্ষেপণ করা হব শ্রীহরিকোটাৰ পৰা। ইতিমধ্যে আৰম্ভণিতে কৈছোঁ যে 2 ছেপ্টেম্বৰ দিনৰ 11:50 সেই মুহূর্তখিনিৰ বাবে হাজু হোক আর সমগ্র দেশ উৎকণ্ঠিত হয়ে আছে আদিত্য এল ওয়ানক লো। আদিত্য এল ওয়ান আমার পরবর্তী মিশন, আমার দেশের পরবর্তী স্পেস মিশন। ইতিমধ্যে গগনযানের পর আরম্ভ করে বহুকটা স্পেস মিশন পাইপলাইনত আছে আমার দেশের ইসরোর বিজ্ঞানীয় অহরহ দিনে নিশায় কাম করে আছে। আর এই আদিত্য এল ওয়ানের সফল উৎক্ষেপণের সেই সময়খিন ইতিমধ্যে ঘোষণা করেছে আজি সোমবারে ইসরোয়। আর ইয়ারে পুনর্বার গোটাই পৃথিবী জুড়ে চর্চা, গোটাই বিশ্বজুড়ে চর্চা আরম্ভ হয়ে গেছে, চর্চা আরম্ভ হয়েছে আমার দেশতো উৎকণ্ঠিত হয়ে আছে সকলো যে আদিত্য এল ওয়ান উৎক্ষেপণ হব। আর আদিত্য এল ওয়ানে যেখানে উদ্দেশ্য লোক সাতটাকি পেলোড আছে, সাতটাকি ইনস্ট্রুমেন্ট আছে, সাতটা ইনস্ট্রুমেন্টে নিজের নিজের কাম করব, সূর্যের গতিবিধি নিরীক্ষণ করব, ম্যাগনেটিক চুম্বকীয় আকর্ষণ কি ধরনের হয়েছে, চুম্বকীয় ক্ষেত্র কি ধরনের সৃষ্টি হয়েছে সূর্যের পড়া, এই গোটেখিন স্টাডি করব। আর এই মিশন সফল হোক, এই মিশনের সফলতা মানেই আমার ইসরোর বিজ্ঞানীর এটা, ইসরোর বিজ্ঞানী এটা বিশ্বত নিজের নাম আন এক ধরনের লিপিবদ্ধ করা, তা নতুন মাইলৰ খুঁটি এটা স্থাপন করা। আর এই আদিত্য এল ওয়ানক গৈ পাবলৈকে 4 মাহৰ সময় লাগিব। আর এই আদিত্য এল ওয়ান পি এস এল ভি ৰকেটত পঠোৱা হব। আদিত্য এল ওয়ানৰ উৎক্ষেপণৰ বাবে এতিয়া প্রতিটো মুহূর্ত হিসাব নিকাশ গোটেইখিনি, প্রতিটো গ্রাফ তৈয়াৰ কৰি প্রতিটো মুহূর্ত কি ধরনের উৎক্ষেপণৰ পৰা গোটেই যোৱালৈকে সেই ঠাই পোৱালৈকে এতিয়া ব্যস্ততাৰ অন্ত নাই ইসরোর বিজ্ঞানীসকলের। এইখানে তথ্য আপনার দিবলৈ বিচাৰিছিল। আমি সকলোৱে অর্থাৎ এতিয়া অধীর অপেক্ষাৰে আমি রয়ে আছো দেশবাসী হিসাবে, ভারতবাসী হিসাবে আদিত্য এল ওয়ানৰ সফলতাৰ বাবে। নমস্কাৰ।